শিক্ষক দিবসৰ এই এটা স্পেশাল দিনত আমাৰ ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি যাৰ নামত আজি আমি শিক্ষক দিবসটো পালন কৰি আহিছোঁ তেখেতৰ স্বৰ্গীয় আত্মাৰ প্ৰতি মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ মই নমস্কাৰ জনাইছোঁ আৰু ইয়াৰ লগতে আমাৰ ভাৰতবৰ্ষৰ অসমৰ আৰু বড়োলেণ্ডৰ সকলো শিক্ষাগুৰুলৈ মই আজি মোৰ হৃদয়ৰ তৰফৰ হৃদয়ৰ পৰা মই তেখেতসকলক নমস্কাৰ জনাইছোঁ কাৰণ আজি আমি যদি এটা ভাল সমাজ পাবলৈ সক্ষম হৈছোঁ আমাৰ দেশখন যদি আগুৱাই গৈছে আমাৰ ৰাজ্যখন আমাৰ অঞ্চলখন যদি আগুৱাই গৈছে আমাৰ শিক্ষাগুৰুসকলৰ কাৰণে কিন্তু সেই শিক্ষাগুৰুসকলে নিজৰ ব্যক্তিগত জীৱনত বা সামাজিক জীৱনবিলাকত বহুত কষ্ট কৰিব লগা হৈছে মই তেখেতসকলৰ যিটো মানে সেই সংগ্ৰাম বা সেই অৱদান ইয়াৰ কাৰণে তেখেতসকলক চেলুট কৰোঁ আৰু শিক্ষকসকলক ঈশ্বৰে সদায় ভালে ৰাখক মই সেইটোকে প্ৰাৰ্থনা কৰিছোঁ আমাৰ বড়োলেণ্ড অঞ্চলৰ যিখিনি শিক্ষকসকল তেখেতসকলক সন্মান জনাই আমাৰ চৰকাৰ গঠন হোৱাৰ পিছতে আমি কিছুমান ঘোষণা কৰিছিলোঁ আৰু সেইখিনি আমি ইমপ্লিমেণ্ট কৰিবলৈ গৈ আছোঁ আৰু যিখিনি আমাৰ ৰিটায়াৰ্ড শিক্ষক আছে তেখেতসকলকো আমাৰ নতুন শিক্ষানীতিত আমি জড়িত কৰিব বিচাৰিছোঁ কাৰণ তেখেতসকলৰ যিটো 30-40 বছৰৰ অনুভূতি যিটো তেখেতসকলৰ এক্সপেৰিয়েঞ্চ সেইটো আমাৰ নতুন শিক্ষানীতি গঠন কৰাত সহায় কৰিব আৰু সেইকাৰণে মই আজি তেখেতসকলকো আহ্বান কৰিছোঁ যে তেখেতসকলে আমাক সহায় কৰে বড়োলেণ্ডত নতুন চৰকাৰ অহাৰ পিছত আমি আমাৰ EMসকল আমি সকলোৱে বহি যে প্ৰায়ৰিটিত আমি শিক্ষাটো কেনেকৈ আগুৱাই লৈ যাব পাৰোঁ কাৰণ আমি জানো যে শিক্ষাটো যদি ঠিক কৰিব পৰা যায় সেইটো বহুত সমস্যাৰ একবাৰতে সমাধান ওলায় তো সেইকাৰণে বহুত সমস্যাৰ সমাধানটো হ'ল গুণগত শিক্ষা এই গুণগত শিক্ষাটো প্ৰদান কৰাৰ কাৰণে আমাৰ চৰকাৰখনে সম্পূৰ্ণভাৱে ফ'কাছ কৰিছোঁ কিন্তু আমাৰ বহুত সমস্যা আছে আজি ইনফ্ৰাষ্ট্ৰাকচাৰ সমস্যা বিভিন্ন সমস্যা ইয়াত আমি সমাধান কৰাৰ কাৰণে অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ পৰা সহায় লাগিব আৰু মই বিশেষকৈ আজিৰ দিনত পুনৰ মই ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰু লগতে গৃহমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ দীৰ্ঘদিনৰ পিছত বড়োলেণ্ড অঞ্চলত বহুতখিনি ভাল ভাল শিক্ষা অনুষ্ঠান পাবলৈ আমি সক্ষম হৈছোঁ আৰু সেইখিনি গোটেই শিক্ষা অনুষ্ঠান গঢ় লৈ উঠাৰ পিছত এষ্টাব্লিছ কৰাৰ পিছত আমাৰ অঞ্চলৰ যিটো ৰে ৰূপ এইটো সলনি হ'ব আৰু নৱপ্ৰজন্মই এটা ভাল শিক্ষা পাবলৈ সক্ষম হ'ব কেঞ্চাৰ স্কুলটো আমাৰ অসমৰে ডাঙৰ সমস্যা হয় এতিয়া সেইটো সমাধান কৰিবৰ কাৰণে BTR চুক্তিত আমি 6.3 দফাত এটা ক্লজ আছে আৰু সেইমতে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা বতৰা চলি আছে আৰু তেখেতে আমাক সম্পূৰ্ণভাৱে আশ্বাস দিছে যিহেতু এই অঞ্চলৰ স্কুলবিলাক বহুত পিছতে স্থাপন কৰা বা ট্ৰাইবেল এৰিয়াৰ স্কুলবিলাক বহুত পিছতে স্থাপন কৰা সেই স্কুলবিলাক স্পেচিয়েল কনচিডাৰেশ্যনত কিবা এটা কৰিব পৰা যায় নেকি ইয়াৰ কাৰণে এটা হাই পাৱাৰ কমিটি গঠন কৰি দিছে দেশবাসীৰ লগতে আমি BTC অঞ্চলতো আমি এই শিক্ষক দিৱস উদযাপন কৰাৰ কাৰণে আজি কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আমাৰ BTC চেণ্ট্ৰেলি